সেনেকুৱা পাত জাতীয় কিবা শাক পাচলি দিছা আৰু লগতে সৰু আলু কেইটামান ঘৰৰ পৰা দিয়া বস্তুৰ টোপোলা। আৰু এই আচাওক সন্ধিয়াৰ বেলি মাৰ যোৱাৰ সময়ৰ দৃশ্য। ফ্ৰেণ্ডছ, আজি ব্লগটোত মই এগৰাকী হাউচ ৱাইফৰ গোটেই দিনটোত কি কি কাম হ'ব পাৰে, কেনেদৰে ব্যস্ত হৈ থাকিবলগীয়া হয়, সেইটো সম্পৰ্কত এটা ব্লগ লৈ আহিছোঁ। चैनल प्रिया मिक्सर उचिल, आप सभी को हमारे चैनल में स्वागत है। और मोर नाम प्रिया, तुम्हारा नाम? त्रिषा। राति पापा मोटू खनि बोलो समय पा ना, खेली मेली के घर कामते इटो करते घर पर बस्तु दी डी डी সেয়া কালি আহিলে, ভিডিও কৰি থৈছিলোঁ। আহক প্ৰথমতে সেয়া চাই লওঁ। ঘৰৰ পৰা মায়ে পাৰ্চেল এটা দি পঠিয়াইছে আৰু সেইটো আহিলে, এতিয়াতো নিবলৈ আহি আছোঁ। তলৰ চিকিউৰিটিক দি থৈ গৈছে। ছিজনৰ বস্তু দিবলৈ কৈছিলোঁ, এই পাতৰ পাত শাক মানে শাক জাতীয় বস্তু খাই ভাল পায়। খাই গ'ল সেনেকুৱা পাত জাতীয় কিবা শাক পাচলি দিছা আৰু লগতে সৰু আলু কেইটামান আৰু শুকান মাছ আৰু কচু ঠু দিবলৈ কৈছিলোঁ। ফ্ৰেণ্ডছ, এইটোত আছে ডেৰ কেজি ওজনৰ বস্তু। আৰু ঢকুৱাখানাৰ পৰা লখিমপুৰ ঢকুৱাখানাৰ যে সাত বিহু হয়, ঢকুৱাখানাৰ পৰা পেনলৈ প্ৰথমতে এইটো লৈছে 500 টকা। কচু ঠু, বেত গাজ, এইখিনি ভেবেলি লতা, এইখিনি সৰু আলু, আৰু এয়া শুকান মাছ, আৰু এয়া হ'ল বেঙেনা। এইখিনি ঘৰৰ নৰসিংহ আৰু বেঙেনাও দিছে। আৰু ইয়াৰ বেতগাজ কালি ৰাতিয়ে মই ৰাতি মানে সন্ধিয়াতে ভাজি খালোৱেই, কালি দুপৰীয়া পাইছিলেহি। একেবাৰে চিম্পলকৈ ৰান্ধিছোঁ, নিমখ দি পেলাই, নিমখ আৰু তেল দিয়ে ৰান্ধিছোঁ, মিঠাতেল দি, কাৰণ ছোৱালীজনীয়ে খাব নোৱাৰিব জলকীয়া দিলে মানে। আৰু ইয়াৰ ৰাতি সাজটো আছিলে ডি টি ডি চিত আগতেও পঠিয়াইছে, তেতিয়া মানে কৰোণা হোৱা নাছিলে, এতিয়া কৰোণা হোৱাৰ কাৰণেই চাগে 4 দিন লাগিলে। শুক্ৰবাৰে পঠিয়াইছে আৰু সোমবাৰে পালেহি। যোৱাবাৰ এইবাৰ সৈতে দ্বিতীয়বাৰ হৈছে, প্ৰথমবাৰ পঠিয়াওঁতে তিনিদিনৰ দিনাখন ঘৰত আহি পাইছিলেহি, মানে দুদিন আধা তেনেকুৱাত। আৰু আজি এইবাৰ অলপ দেৰি হ'ল, তথাপিও বস্তুকেইটা পাই ভাল লাগিছে। আৰু সেয়া খালোঁ, এবিধ এবিধকৈ বনাই খাই আছোঁ। আজি কালি খালোঁ বেতগাজ ভাজি ৰাতি, আৰু সেয়া ভিডিঅ' কৰি থৈছোঁ, সেয়া আপোনালোকক দেখুৱাম। আৰু আজি খালোঁ কচুটোৰ লগত শুকান মাছ। মাছটো মনে মনে বনালোঁ আজি, শাহুমাই মঙলবাৰে মাছ নাখায়, তেওঁ শুই থাকোঁতে মই মাছ ৰান্ধি দিলোঁ, গম নাপালে চাগে, সোধা নাই। আৰু সেয়া খালোঁ। আৰু এয়াই ইফালে ছোৱালী ইফালে কাম বহাবলৈ গৈছে। পিছত যোৱা যোন কৈ ৰগী বা নানী তেনি মৰি কৰিম বা আজ। আৰু আজিনো মই কচু কিদৰে ৰান্ধিলোঁ সেয়া অকণমান দেখুৱাই দিওঁ, নেদেখুৱালে আধৰা হৈ ৰ'ব। কচু ৰান্ধিলোঁ মই প্ৰথমতে অকণমান বইল কৰি ল'লোঁ, অকণমান নহয় প্ৰায় 20-25 মিনিটমান বইল কৰি ল'লোঁ। একদম ভালদৰে বইল কৰি কৰি পানীটো উলিয়াই ল'লোঁ, আৰু একেবাৰে জহি মানে কি মৰহি যোৱা গোটেই হৈ গ'ল। মছলা, পিঁয়াজ, নহৰু, আদা, জিৰা আৰু নৰসিংহ পাত কেইটামান থেতেলিয়া লৈছোঁ, আৰু মিঠাতেল অলপ দি তাতে পিঁয়াজখিনি ভাজি ল'লোঁ অকণমান ৰঙচুৱা হোৱাকৈ। আৰু তাৰপিছতে মই নহৰু দিলোঁ, আদা দিলোঁ আৰু থেতেলিয়াই লোৱা জিৰা আৰু নৰসিংহ পাত কেইটাও দি দিলোঁ। সেইখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম, তেতিয়ালৈকে মই বইল কৰি আছোঁ যিহেতু অকণমান খজুৱাই, সেইকাৰণে এতিয়া মই নিমখটো দিছোঁ প্ৰায় 25 মিনিট বইল কৰাৰ পিছত। নহ'লে আগতীয়াকৈ দিলে কি হয়, মই নিমখৰ জোখটো ইমান নাপাওঁ, কাৰণ আগতে ফুলি ফুলি থাকে, যেতিয়া জহি যায় তেতিয়া নিমখটো বেছি হৈ যাবও পাৰে, সেইকাৰণে মই পিছত দিওঁ নিমখটো। আৰু এতিয়া এই যিখিনি ভাজি ল'লোঁ সেইখিনি ইয়াত মই এড কৰি ল'লোঁ।
डांगर बासन तो ये लैसो तीन जो बइल कर ऊपर पानी पड़ ना जाए मेरे बस्तु कम बासन तो डांग और शेष शुकान माच अलग पा दिल छाली बाँवफाले कहि लैसो कि धुनिया लगे न देखे कसुर लगत शुकान माच और अटा कथा कब पहरल हालधी और नेमुओ दिल कि नेमु नेमुए ज्वला तो एक बार शेष निजर जोख लै लो लगे मैं छाली कारण दिया ना बहुत बेसिक टेस्ट हो मैं बहुत दिनों मूर खासो एकदम टेस्टी भात खा उठिल कॉटन कैंडी बनाम भाविछो এটো এমেজনৰ পৰা লোৱা হৈছিলে 1500 টকা লৈছিলে বহুত দিন ব্যৱহাৰ কৰা নাই আজি ভাবিছোঁ ব্যৱহাৰ কৰোঁ আৰু এইটো এমেজনৰ পৰা লোৱা ইয়াৰ কাৰণে যিটো চেনি লাগে কালৰিং কালৰ থকা চেনি ব্লুবেৰি ফ্লেভাৰৰ ইয়াত এডাল লগাই লৈছোঁ स्विच तो अन कर प्रिहिट कर एक मिनिट मान तार पिछत एडाल वन टेबल स्पून जोखर चामुच है एडाले एक चामुच दीसू मैं चेनी तो अपना घर थका बगा चेनी तो व्यवहार करे जेनेबा कलर एक ना अक बगा रंग तो अक त्रीस सेकेंड मान पिछत एडाल सूतार दर आरम्भ कर और एडाल स्टिक लिकडालों एमेजनते पा अपनी मैं घूरा गई हाथ अक स्पीड हम लगे और चारिफाले घूरब लगे बोलो नाम बताओ क्या है ये क्या है ये कोंडो कैंडी आमार बाइदेवे काम करिसे अमा बाइदे काम बाइद खुआबले इन जत्न करलो नुहले ए हुई आसे एतिया मय जाऊ टेरेस होले कपड़ आनिबले जाऊ तार पिसत सेनिखिनि हेखुआ लगे लगे हेतु कथा कबले थाकि गोल हेखुआ लगे लगे हेया हुटाडल अहाव बन्ध होय जाय आरो इसक किमान लेटरा होय गसे किन्तु एराय फले धुबो पारि बारु धुबो मे पानी दिथ होय गसे एया एया नेमु एटा लागि आसे एतियाव सय बाजि गोल एटा अंधार हुआ नै इयात अपन मान देरिके अंधार होय सब पानी पानी हो जी तो पानी दी थी गई रोद अकसे इ प्राकृतिक दृश्य तो इन भल लगिले मोर पहाड़ पहाड़ निचि लगिले अक कपड़ ललो एफाल थका गारूकटा लं तार पास तलले जाऊँ सन्ध्या क्या खाने बनाब लगे आज मंगलबार हजबेडे भात ना खा माच मखन हमें भात नाखा और शाशुमार व्रत मंगलबार और शुक्रबारे घर माच माँस नबनाए मैं तो मने मने बना खाले गम नपाले शुई आया दोपरिया कम बन कर आराम मैं बना ललो कल पासी पार्सल तो मैं आज नबन के थकूँ बार कौन बना खा दिल तल गई एट रेसिपी ट्राई करीम भिडिओ फ्रक एट एरी थोड़ा निकी आको चाहिए ना निल
এই কাপোৰ লওঁতে এই চুকত এটা ফ্ৰক পৰিছিলে ছোৱালীজনী। ভাবিলোঁ এৰি থৈ আহিলোঁ নেকি, কথা পাতোঁতে পাতোঁতে ভিডিঅ' কৰোঁতে কৰোঁতে নাই এৰি থৈ অহা নাই, লৈ আনিছোঁ। সন্ধিয়া বনাবৰ বাবে ৰেচিপিটো এইটো সৰু আলু লৈছোঁ। আপোনালোকে আলহী আহিলে চাহৰ লগতো এইদৰে দিব পাৰে। অকণমান বেয়াবোৰ পেলাই লৈ মই এফাল এফাল কৰি লৈছোঁ গোটেই আলুকেইটা। এটা সমান জোখত লৈছোঁ আৰু কাটি লৈ আধা ঘণ্টাৰ বাবে তিয়াই থৈ দিলোঁ। আধা ঘণ্টা সময় আপুনি এনেই থাকিব নালাগে। আৰু এইটো চাওক, মই নহৰু লৈছোঁ প্ৰায় আলু আধা কেজি মানেই হ'ব। নহৰু ল'লোঁ মই 10 ফুটামান, সেয়া সৰু সৰুকৈ কাটি ল'লোঁ। আৰু মই বাটাৰ লৈছোঁ ডাঙৰ চামুচেৰে 2 চামুচ, সেইখিনি মই এতিয়া গৰম কৰি ল'ম। তাতে মই কাটি সৰু সৰুকৈ কাটি লোৱা নহৰুখিনি দি দিলোঁ। আৰু ইয়াত এটা বেলেগ বাচনত মই 1/2 চামুচ জিৰা লৈছোঁ আৰু 1/4 কাপ ময়দা, 1/3 কাপ পানী, অকণমান নিমখ দি ভালদৰে মিহলি কৰি ল'ম। এইখিনি মেৰিনেট কৰিব লাগিব আলুখিনিত। এয়া চাওক গৰম কৰি লৈছোঁ, মই অ'ভেনত কৰিলোঁ। আপোনালোকে গেছতো কৰিব লাগে, বাটাৰ গলি শেষ হৈ যোৱালৈকে গৰম কৰিব নালাগে, অকণমান গৰম কৰিব লাগে যাতে মেল্ট হৈ এটা ধুনীয়া গোন্ধ আহি যায়। আৰু 1/2 ঘণ্টাৰ পিছত মই আলুখিনিত এই কৰি যে থৈছিলোঁ ময়দাৰ মিশ্ৰণটো মিক্স কৰিলোঁ। মোৰ বাচনটো অকণমান সৰু হ'ল, সেইকাৰণে মিক্স কৰোঁতে অকণমান সময় লাগিলে। আৰু এখন পেনত অকণমান বেছি তেল দি তাতে মই গোটেইখিনি আলু ক্ৰিস্পি হোৱালৈকে ভাজি থাকিম, মানে অকণমান বৰণটো সলাই ৰঙচুৱা হোৱালৈকে। এয়া এতিয়া ৰঙচুৱা হৈছে, অকণমান এতিয়া লুটিয়াই বগৰাই এয়া হৈ গ'ল। এতিয়া মই যিখিনি মিক্সন আগতীয়াকৈ বনাই থৈছিলোঁ সেইখিনি মই ইয়াত মিক্স কৰিম। ধনিয়াখিনিও দি দিলোঁ। আৰু একদম আলহী আহিছে বোলে, আপোনাৰ ঘৰত বেলেগ একো ৰান্ধিবলগীয়া নাই। এতিয়া আলুৰ ছিজনত এইদৰে আলুৰ ৰেচিপি ট্ৰাই কৰিব পাৰে, খুব বেছি ভাল লাগে খাই। চচ যিকোনো দিব পাৰে, নহ'লে পুদিনাৰ চাটনি অকণমানকে দি খাব পাৰিব। একদম টেষ্টি টেষ্টি হৈছে, লগতে 1 কাপ গাখীৰৰ চাহ, কেনেকুৱা মজা হ'ব। এইদৰে আপুনি টেষ্ট কৰিব আৰু মোক জনাবলৈ নাপাহৰিব প্লিজ, যে কেনেকুৱা লাগিলে। হাই ফ্ৰেণ্ডছ, ৰেচিপিটো আলুৰ ৰেচিপিটো বহুত বেছি ভাল লাগিলে খাই। আৰু আপোনালোকে ট্ৰাই কৰিব, মই আগতেও এদিন বনাইছিলোঁ, তেতিয়া মই ডাঙৰ আলুটো ব্যৱহাৰ কৰিছিলোঁ। আজি যিহেতু ঘৰত ডাঙৰ আলু নাই, সেইকাৰণে ঘৰৰ পৰা দিয়া সৰু আলুকেইটাকে বনালোঁ। বহুত বেছি ভাল লাগিলে, আপুনি ট্ৰাই কৰিব আৰু মোক জনাবলৈ নাপাহৰিব যে কেনেকুৱা লাগিলে। আৰু এতিয়া মই ভাত খাব লৈছোঁ। ভাবিলোঁ আজি ভ্লগটো মই ইমানতে সামৰণি মাৰোঁ। ভাত দুপৰীয়া যে চব্জি বনাইছিলোঁ কচু চব্জিৰ লগত শুকান মাছ, মাছ আজি যিহেতু মাছ মাংস ঘৰত নবনায় সেইকাৰণে বাহিৰৰ পৰা আনি খায়, শাহুমাই নাখায়, বাকীসকলে খায়, সেইকাৰণে মই ভিতৰত আহি খাইছোঁহি। আৰু আজি ভ্লগটো মই ইমানতে সামৰণি মাৰিব লৈছোঁ। যদি চাই ভাল লাগিলে এটা লাইক কৰিব, আৰু আপুনি যদি মোৰ চেনেলত নতুন প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল। তেতিয়া ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ, মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালৈ থাকিল বহুত বহুত ধন্যবাদ। থেংক ইউ, বাই বাই। ছোৱালীয়ে চিঞৰি আছে, বাই, গুড নাইট।